তোমালোকে কেতিয়াবা মামাহঁতৰ ঘৰত যোৱা আৰু আহা, সদায় বিদ্যালয়লৈ অহা যোৱা কৰা, মাজে সময়ে বিহু পূজা ঈদৰ বজাৰ কৰিবলৈ যোৱা আৰু আহা। এই যে তোমালোকে অহা যোৱা কৰিলা, ইয়াক কি কয় জানানে? এই যে অহা যোৱা কৰিলা ইয়াক যাতায়াত বুলি কোৱা হয়। আজি আমি পঞ্চম শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশৰ 5 নং 11 যাতায়ত ইয়াৰ বিষয়ে আমি আজি আলোচনা কৰিম। পুৰণি কালত যাতায়ত, পুৰণি কালত গাড়ী মটৰ নাছিল, তথাপিতো মানুহে এঠাইৰ পৰা আন ঠাইলৈ অহা যোৱা কৰিয়ে আছিল। সকাল আৱিষ্কাৰ হোৱাৰ আগতে মানুহে খোজকাঢ়ি অহা যোৱা কৰিছিল। তাৰপিছত জীৱ জন্তুৰ পিঠি তুঠি যেনে হাতী, ঘোঁৰা, গৰু এইবিলাকৰ উট এইবিলাকৰ পিঠি তুঠি অহা যোৱা কৰিছিল। উটৰ পিঠিত কেনেধৰণৰ জেগাত গৈছিল? মৰুভূমি অঞ্চলত। কিয় মৰুভূমি অঞ্চলত উত্তৰ পিঠি তুঠি গৈছিল জানানে? যে মৰুভূমি অঞ্চলত পানীৰ অভাৱ, উটে বহুদিনলৈকে পানী নোখোৱাকৈ থাকিব পাৰে, সেইকাৰণে মৰুভূমি অঞ্চলত উত্তৰ পিঠিত উঠি গৈছিল। যেতিয়া চকাৰ আৱিষ্কাৰ হ'ল, চকাৰ আৱিষ্কাৰ হোৱাৰ লগে লগে ঘোঁৰাৰ গাড়ী, গৰু গাড়ী এইবিলাকত মানুহে অহা যোৱা কৰিবলৈ ল'লে। যেনে এখন ঘোঁৰাৰ গাড়ীয়ে চকা আৱিষ্কাৰ হৈছে, চকা আৱিষ্কাৰ এখন ঘোঁৰাৰ গাড়ী। ঠিক তেনেদৰে গৰু গাড়ী আছে, এই ঘোঁৰাৰ গাড়ী গৰু গাড়ীত অহা যোৱা কৰিবলৈ ল'লে। মেৰু অঞ্চলত অৰ্থাৎ পৃথিৱীৰ ধৰি লওক এখন পৃথিৱী এই পৃথিৱীৰ এই অঞ্চলখিনিক আৰু এই অঞ্চলখিনিক মেৰু বুলি কয়। এইটো হৈছে উত্তৰ মেৰু, এইটো হৈছে দক্ষিণ মেৰু। এই দুই মেৰুত সূৰ্যৰ পোহৰ তাপ কমকৈ পৰে বাবে এই দুই অঞ্চলত কি হয়, বৰফেৰে ঠাহ খাই থাকে। বৰফ থকা জেগাত চকাৰে গাড়ী চলিব নোৱাৰে, কাৰণ বৰফটো চকা বৰফত সোমাই যায়, গাড়ীখন বজি যাব। তাত তাৰে মানুহেতো চলিব লাগিব, কিন্তু তাৰে মানুহে কেনেকৈ চলে? যে তাতে এখন স্লেজ গাড়ী, এখন স্লেজ নামৰ গাড়ী আছে, যিখন গাড়ীৰ তলখনটো সমান, চকা নাথাকে, তলখনটো সমান, আৰু ইয়াত কি থাকে, ৰছী থাকে। এই ৰছী ভৰি নাই, ৰছীৰে গাড়ীখন টানি নিয়ে, চোচৰাই নিয়ে। এই বৰফত ভৰি নাই, এই গাড়ীখন চোচৰাই নিয়ে। তেনেদৰে তাৰে মানুহে অহা যোৱা কৰে। এই যে আমি খোজকাঢ়ি গাড়ীত, ঘোঁৰা গাড়ী, গৰু গাড়ীত বা স্লেজ গাড়ীত, এইখনৰ নাম স্লেজ গাড়ী, স্লেজ গাড়ী। এই যে আমি স্লেজ গাড়ী, ঘোঁৰাৰ গাড়ী, খোজকাঢ়ি জীৱ জন্তুৰ পিঠিত উঠি অহা যোৱা কৰিলো, এই অহা যোৱা কৰা কাৰ্যকে যাতায়ত বুলি কোৱা হয়। যাতায়ত বুজি পালা নহয়? আমি যে যিকোনো প্ৰকাৰে খোজকাঢ়ি হওক, জীৱ জন্তুৰ পিঠিত উঠি হওক, ঘোঁৰা গাড়ী, গৰু গাড়ীৰ পিঠিত উঠি হওক, গাড়ীত উঠি হওক, আমি অহা যোৱা কৰিলো, এই অহা যোৱা কৰা কাৰ্যটোকে যাতায়ত বুলি কোৱা হয়। এতিয়া বিজ্ঞানৰ যুগ, বিজ্ঞানৰ প্ৰযুক্তিৰ বলত গাড়ী মটৰ কম সময়ৰ ভিতৰতে মানুহে এঠাইৰ পৰা আন ঠাইলৈ অহা যোৱা কৰিব পৰাকৈ গাড়ী মটৰৰ আৱিষ্কাৰ হৈছে। মানুহ আৰু বস্তু বাহিনী যান বাহনৰ সহায়ত এঠাইৰ পৰা আন ঠাইলৈ যোৱা কাৰ্যকে কি বুলি কয়, পৰিবহণ ব্যৱস্থা। বুজি পালা? যে কম সময়ৰ ভিতৰত
বিজ্ঞানৰ বলত কম সময়ৰ ভিতৰত অহা যোৱা কৰিব পৰাকে গাড়ী মটৰৰ আৱিষ্কাৰ হৈছে। মানুহে মানুহ আৰু বস্তু বাহিনী যান বাহনৰ সহায়ত অহা যোৱা কৰাকে পৰিবহণ ব্যৱস্থা বোলে। এই পৰিবহণ ব্যৱস্থা পাঁচটা ভাগত ভাগ কৰা হৈছে। পৰিবহণ ব্যৱস্থাক আকৌ পাঁচটা ভাগত ভাগ কৰা হৈছে। এক নম্বৰ ৰেল পৰিবহণ, দুই নম্বৰ পথ পৰিবহণ, তিনি নম্বৰ জল পৰিবহণ, চাৰি নম্বৰ আকাশী পথ পৰিবহণ, আৰু পাঁচ নম্বৰ ৰছী পৰিবহণ। চোৱা, এই পৰিবহণ ব্যৱস্থা আমাক কেইটা ভাগত ভাগ কৰা বুলি ক'লোঁ? পাঁচটা ভাগত ভাগ কৰা হৈছে। ৰেল পৰিবহণ, পথ পৰিবহণ, জল পৰিবহণ, আকাশী পথ পৰিবহণ আৰু ৰছী পৰিবহণ। এতিয়া আহিল আমাৰ ৰেলপথ পৰিবহণ। এইকেইটা মই মুচি দিলোঁ। এতিয়া আহিল আমাৰ ৰেলপথ পৰিবহণ। ৰেলপথ পৰিবহণনো কি? এই ছবিখন দেখিছা তোমালোকে? এই যে লোহা দুডাল আছে, এইটো হৈছে ৰেলপথ আৰু এইখন ৰেল। ৰেলপথৰ ওপৰেৰে এইখন ৰেল অহা যোৱা কৰিছে। এই ৰেল, এই ৰেলপথ আমাৰ ভাৰতবৰ্ষত, এই ৰেলপথ ভাৰতবৰ্ষত কিমান চনত আৱিষ্কাৰ হৈছিল জানানে? ওঠৰশ তেৱন্ন চনৰ ষোল্ল এপ্ৰিল ৰেল পৰিবহণ ওঠৰশ তেৱন্ন চনৰ ষোল্ল এপ্ৰিলত মুম্বাই আৰু থানেৰ মাজত প্ৰথম মুকলি কৰা হৈছিল। আৰু অসমত মুকলি কৰা হৈছিল ওঠৰশ বিৰাশী চনৰ পৰা ওঠৰশ চৌৰাশী চনৰ ভিতৰত, চৌৰাশী চনৰ ভিতৰত ডিব্ৰু আৰু শদিয়া ৰেলপথ। ভাৰতত ওঠৰশ তেৱন্ন চনৰ ষোল্ল এপ্ৰিলত মুম্বাই আৰু থানেৰ মাজত, আৰু অসমত ওঠৰশ বিৰাশী চনৰ পৰা ওঠৰশ চৌৰাশী চনত ডিব্ৰু শদিয়াৰ মাজত প্ৰথম ৰেলপথ মুকলি কৰাইছিল। এই ৰেলপথ তিনিটা ভাগত ভাগ কৰা হৈছিল। কি কি? বটগ্ৰজ, মিটাৰগজ আৰু থেকগজ। ৰেলপথ তিনিটা ভাগত ভাগ কৰা হৈছে। বটগ্ৰজ, মিটাৰগজ আৰু থেকগজ। বটগ্ৰজটো চবতকৈ ডাঙৰ বহল। বটগ্ৰজৰ এই যে মই ৰেলপথটো দেখিছোঁ, বটগ্ৰজটো এই ৰেলপথটো চব সকলোতকৈ বেছি বহল। আৰু মিটাৰ গছটো এক মিটাৰ ব্যৱধানত থাকে আৰু ঠেক গছটো সকলোতকৈ ঠেক। এই ঠেক গছ ৰেলপথটো সচৰাচৰ পাহাৰীয়া অঞ্চলত চলাচল কৰে। থাকিব মানুহ। এতিয়া আহিল আমাৰ, এতিয়া আমাৰ আহিল পৰিবহণ ব্যৱস্থা দুই নম্বৰ ব্যৱস্থা, পথ পৰিবহণ। এতিয়া আহিল আমাৰ দুই নম্বৰ পথ পৰিবহণ। পথ পৰিবহণনো কি? পথ পৰিবহণ সচৰাচৰ আমি যে সদায় অহা যোৱা কৰি থাকোঁ, এই ৰাস্তাবোৰ হৈছে পথ পৰিবহণ। পথ পৰিবহণত সচৰাচৰ আমাৰ এইবিলাক গাড়ী চলে, এখন চলে, এইখন গাড়ী চলে। ইয়াৰ উপৰিও বাইক, স্কুটাৰ, চাইকেল, বাছ, টেম্পু, অ'টো, তোমালোকে জানা
ভিন্ন ধরনের গাড়ি চলে পথ পরিবহন ব্যবস্থা আকা বহুত কেটা ভাগত ভাগ করে আছে রাষ্ট্রীয় ঘাইপথ আন্তঃজিলার রাজ্যিক আন্তঃরাজ্যিক রাষ্ট্রীয় ঘাইপথ আন্তঃরাজ্যিক পথ গাঁও অঞ্চলের পথ পৌর নিগমের পথ আর আন্তঃজিলার পথ রাষ্ট্রীয় ঘাইপথটো সকলকে ডর রাষ্ট্রীয় ঘাইপথ সচরাচর আমার দেশের ইখান রাজ্যের সিখান রাজ্যের উপর রাজ্যলে যার উপরও বিদেশলে যায় বিদেশ মানে তোমালকে জানা যে আমার ভারতবর্ষের বাইরত থাকা দেশবিলক বিদেশ বলে কয় যে আমার ওসরতে থাকা দেশ বিদেশ হল নেপাল ভূটান বাংলাদেশ পাকিস্তান এইবোরলেও কি করে এই রাষ্ট্রীয় ঘাইপথ আর ঘাইপথে যাব পারি তারপরও আমার গ্রাম্য অঞ্চলের আর পৌর নিগমের পথ আছে পৌর নিগম তো জানে গ্রাম্য অঞ্চলে জানে আমার গাঁর পৌর নিগমের পথ হয়েছি টাউন বা শহর অঞ্চল এই যে রাষ্ট্রীয় ঘাইপথ রাজ্যিক পথ এইবিলাক পথ পালো এইবিলাক পথ কেন্দ্রীয় সরকারে নির্মাণ করতে কেন্দ্রীয় সরকারে টাকা খরচ করে নির্মাণ করতে হোক মেরামতি করতে হোক কেন্দ্রীয় সরকার তো তোমালকে বুঝি পাইছা কেন্দ্রীয় সরকার আমার যখন সরকার প্রধানমন্ত্রী থাকে প্রধানমন্ত্রী থাকা সরকারখান কেন্দ্রীয় সরকার বলে কয় এই রাষ্ট্রীয় ঘাইপথ আন্তঃজিলার ঘাইপথ আর রাজ্যিক পথবিলাকত এই আমার প্রধানমন্ত্রী থাকা সরকারখানে টাকা খরচ করে আর এই যে গ্রাম্য অঞ্চলের পথ আমি সচরাচর আহ যাওয়া করার পথ আর শহর ডর ডর শহর যে গুহী রঙিয়া এনে শহরবিলাক পৌর নিগম থাকে পৌর নিগমের পথবিলাকত রাজ্যিক সরকারে অর্থাৎ মুখ্যমন্ত্রী আমার বর্তমান মুখ্যমন্ত্রী কোন ডক্টর হিমন্ত বিশ্ব শর্মা তেখেতর সরকারে আমার মানে মুখ্যমন্ত্রী থাকা সরকারখানে এই গ্রাম্য অঞ্চলের আর পৌর নিগমের পথর মেরামতি আর নির্মাণ কার্য অর্থর অর্থাৎ টকার বহন করে হব এতিয়া আহিলাম জল পরিবহন এই জল পরিবহন কি জল মানে পানি পরিবহন মানে যান বাহনের সহায়ত অহ যাওয়া করা জল পরিবহন পানিত বহুত গাড়ি চলে তার ভিতর নাও পানি জাহাজ ভেল তোমালক মই এইখন এখন ছবি দেখাইছো এইখন পানিত চলা গাড়ি আমি কি বুলি কওঁ এখনো জাহাজ আসলতে জাহাজও ঠিক নহয় এখন নাও পালতরা নাও বুলি কোৱা হয় এখনো এখন পানিত চলা গাড়ি আমার ভারতবর্ষত জল পরিবহন দুটা ভাগত ভাগ করা হয়েছে আন্তঃদেশীয় আর উপকূলীয় পরিবহন উপকূলীয় ভারতত মুঠ বারোটা জাহাজ বন্দর আছে তাৰে ভিতর মুম্বাই চেন্নাই বিশাখাপট্টনম আর কলকাতা লেখত লবলগিয়া অসমত শদিয়ার পৰা ধুবুরী অসমত শদিয়ার পৰা ধুবুরী প্রায় 891 কিলোমিটার জল পরিবহন ব্যবস্থা রাষ্ট্রীয় জল পরিবহন ব্যবস্থা হিসেবে ঘোষণা করে আছে অসমত 891 কিলোমিটার জল পরিবহন ব্যবস্থা রাষ্ট্রীয় জল পরিবহন ব্যবস্থা হিসেবে ঘোষণা করা হয়েছে অসমত নদীত থকা জাহাজ ঘাটসমূহ হৈছে ডিব্ৰুগড় দিচাংমুখ নিমাতী ঘাট বিশ্বনাথ চারিআলি শিলঘাট গুৱাহাটী গোৱালপাৰা আৰু ধুবুৰী এইকেইটা হৈছে অসমৰ জাহাজ ঘাট এই ঘাটকেইটাৰ পৰা জাহাজ আন ঘাটলৈ যায় আৰু তালৈ বস্তু মানুহ কঢ়িয়াই আনে এইটো হৈছে আমাৰ
জল পরিবহন ব্যবস্থা। ইয়ার পিছত আছে আকাশী, চারি নম্বর আকাশী পথ পরিবহন। আকাশী পথ পরিবহন, এই আকাশী পথ পরিবহনটো আটাইতকৈ বেছি খৰচী। আকাশী পথ পরিবহনত কি চলে তোমালোকে জানাব পাৰে দি, এখন তোমালোকক এটা মই নমুনা দেখাইছো, উৰাজাহাজ, উৰাজাহাজ আকাশেৰে যায়, হেলিকপ্টাৰ যায়। এই আকাশী পথ পরিবহনত অলপ খৰচ বেছি হয়। আকাশী পথ পরিবহন দুটা খণ্ডত ভাগ কৰা হৈছে, এটা আছে চৰকাৰী আৰু এটা আছে বেচৰকাৰী। চৰকাৰী পথটোত চৰকাৰে চলায় আৰু বেচৰকাৰী পথটো ব্যক্তিগত খণ্ডই, তাৰমানে কোনো ধনী মানুহে, চৰকাৰে নহয় মানুহে, ব্যক্তিগত খণ্ডই চলায়। আমাৰ অসমত 1981 চনৰ জানুৱাৰী মাহত গুৱাহাটীৰ পৰা দিল্লীলৈ আকাশী পথ মুকলি কৰা হয়। আমাৰ অসমত 1981 চনৰ জানুৱাৰী মাহত গুৱাহাটীৰ পৰা দিল্লীলৈ আকাশী পথ মুকলি কৰা হয়। ইয়াৰ আগত আমাৰ অসমত আকাশী পথ নাছিল। ইয়াৰ পিছত আহিল আমাৰ শেষৰ আৰু 5 নম্বৰ পথ পৰিবহন ব্যৱস্থাটো, সেইটো হ'ল ৰছী পৰিবহন। ৰছী পৰিবহন নো কি? তোমালোকে নিশ্চয় হৈছে ৰছী পৰিবহন কি বস্তু, যে ৰছী পৰিবহন কেনেধৰণৰ ঠাইত ব্যৱহাৰ কৰা হয়। দুৰ্গম অঞ্চল অৰ্থাৎ যি ঠাইত গাড়ী মটৰ ৰেল একোৱেই নাযায়, খোজকাঢ়ি যাবৰ কাৰণেও মানুহৰ অসুবিধা হয়, সেনেধৰণৰ ঠাইত ৰছী পৰিবহন, যেনে ধৰি লোৱা এখন পাহাৰ, মই ভালকৈ আঁকিব পৰা নাই তোমালোকক, মই তথাপিতো দেখাইছো এখন পাহাৰ, এইটো এটা ধৰি লোৱা এইটো ধৰি লৈ এটা কোনোবা কোম্পানী, আৰু এই কোম্পানীটোৰ পৰা পাহাৰখনলৈ যোৱাৰ কোনো পথ নাই। এইবিলাক কোনো গছ গছনিয়ে খাল বিলেৰে ভৰি আছে, যোৱাৰ কোনো পথ নাই। এই কি কৰে, ইয়াৰ পৰা ইয়ালৈ লোহাৰে এডাল ৰছী কৰি তাত এনেকৈ এখন গাড়ী কৰে, এই লোহাডালেৰে ইয়াৰ পৰা একে আহ যোৱা কৰে। যেনে আমাৰ অসমত কাৰ্বি আংলং পাহাৰৰ পৰাই বোকাজানৰ বিলাতী মাটি কাৰখানালৈ এই ৰছী পথ পৰিবহন আছে প্ৰায় 35 কিলোমিটাৰ। কি কৰে, কাৰ্বি আংলং পাহাৰত তোমালোকে জানা বিলাতী মাটি মানে কি, বিলাতী মাটি মানে হৈছে চিমেণ্ট, আমি যি ঘৰ বনাওঁতে ব্যৱহাৰ কৰোঁ চিমেণ্ট, ইয়াৰ পৰা চিমেণ্ট কিহেৰে বনায়, প্ৰধানকৈ চূণশিল। এই কাৰ্বি আংলং পাহাৰৰ পৰাই বোকাজানৰ বিলাতী মাটি কাৰখানালৈ চূণশিল কঢ়িয়াবৰ কাৰণে ইয়াৰ পৰা এই ৰছী পথেৰে চূণশিল ইয়ালৈ আনি এনেকৈ এই পথটো মুকলি কৰা হৈছে। ইয়াৰ উপৰিও 2020 চনৰ আগষ্ট মাহত গুৱাহাটীত কাছাৰীঘাটৰ পৰা দৌল গোবিন্দ মন্দিৰলৈও এটা এই ৰছী পথ নিৰ্মাণ কৰা হৈছে। এতিয়া আমাৰ এই যাতায়াতৰ বিষয়ে ইমানতে
সমাপ্ত হব। তোমালোকক এইখিনি কথা ভালকে মনোযোগ দি তোমালোকে মনোযোগ দিবা। ইয়াৰ পিছত তোমালোকক মই দুটামান প্ৰশ্ন দিম, এই প্ৰশ্নকেইটা তোমালোকে লিখিবলৈ চেষ্টা কৰিবা। গৃহ কাৰ্য হিচাপত মই তোমালোকক তিনিটা প্ৰশ্ন দিম, এই প্ৰশ্নকেইটা তোমালোকে লিখিবলৈ চেষ্টা কৰিবা। এক নম্বৰ, এই প্ৰশ্নকেইটা তোমালোকে কৰিবৰ কাৰণে চেষ্টা কৰিবা। এক নম্বৰ প্ৰশ্ন, ভাৰতত কিমান চনত প্ৰথম ৰেলপথ মুকলি কৰা হৈছিল? দুই নম্বৰ প্ৰশ্ন, অসমত বৰ্তমান কিমান কিলোমিটাৰ পথ নিৰ্মাণ কৰা হৈছে? তিনি নম্বৰ, অসমৰ দুটা জাহাজ ঘাটৰ নাম লিখা। আজিলৈ এৰিছোঁ, নমস্কাৰ।